আছলাম আলাইকুম হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু আমিও ভালে আছোঁ চাওকচোন আজি আমি এতিয়া এফালে যাবলৈ ওলাইছোঁ ক'ত যাম মানে আমি এতিয়া যাবলৈ ওলাইছোঁ যোৰহাট আছিয়ানা আজি আছিয়ানাত এখন বিয়া আছে আমাৰ আমাৰ ওচৰৰে বুলি কওক ক'ব পাৰি আৰু আমাৰ ওচৰৰে এখন বিয়া মানে আমাৰ ইয়াৰে ছোৱালী তাৰপৰা বিয়া দিব আছিয়ানাত মানে পাৰ্টি দিছে আজি নিকাহ আছিয়ানাত হৈছে সেইটো কথা কাৰণে আমাক মাতিছে আমি সেইটো কথাৰ কাৰণে সকলোবিলাক যাবলৈ ওলাইছোঁ আমাৰ এই জাৰিণত আকৌ সন্মুখ ভাগ আনকালে আপোনালোকক দেখুওৱা নাই আজি দেখাই দিছোঁ আৰু আমাৰ জাৰিনে ওলাই পেলাই আহিছে পূৰা ধুনীয়াকৈ আহিছে ভালকৈ তাৰ পিছে পিছে আমাৰ অকণমানি মইনাজনী আপোনালোকক সদায় কৈ আছোঁ ভালকৈ সন্মুখৰ পৰা আজিলৈকে দেখুওৱা নাই এদিন দেখাম বুলি ভাবিছোঁ এইয়া চাওক আমাৰ মইনা আমাৰ মইনা জাৰা আফ্ৰিন আজি বিয়া খাবলৈ ওলাইছে প্ৰথম মাকে লগত লৈ লৈছে আমাৰ লগত একেলগে যাব আৰু বিয়া খাবলৈ বুলি ওলাইছে তাইয়ো তাকে আপোনালোকক অকণমান দেখালোঁ আৰু আমাৰ লগত যাবলৈ আমাৰ ভতিজা আমাৰ ডাঙৰ কেঁকা ঘৰৰ মানে সৰু ছোৱালীজনী আৰ্জিনা আহিছে ইহঁতক এজনী আপোনালোকক ভালকৈ দেখাব লাগিব ৰ'ব এইও টিপ টিপকৈ আহিছে দেখিছানে এই এবাৰ উমৰাহ কৰি আহিছে আমাৰ মাক আবাকৰ লগত নামটো হৈছে আৰজিনা বেগম সেয়া হেল্ল' মই মাতটো মানে কমাই থৈছোঁ কিন্তু আমাৰ গাড়ীখন যে উলিয়াই থৈছে গাড়ীখনত মিউজিক বাজি আছে অকণ অকণকৈ আৰু মাতটো ইয়াত যে ওলাই যাব সেইটো কথা কাৰণে আৰু তাৰপৰা সকলোবিলাক গাড়ীত উঠিবলৈ ঢাপলি মেলিছে লগতে আমাৰ এই আঞ্জুমা আহিছে এইবাৰ আমাৰ আঞ্জুমাও উমৰাহ কৰি আহিছে এজনী আমাৰ আঞ্জুমা তাকে দেখাইছোঁ তাহাঁতৰ মাক আবাক দাদীয়েক আৰু তাহাঁতি দুয়োজনী উমৰাহ কৰিলেগৈ এইবাৰ অক্টোবৰত গৈছিলে আমাৰ ভতিজা ভয়া দেখাইছোঁ তাৰপৰা মানে বৌ আমাৰ লগত যাম বুলি গাড়ীত আহিছিলে তাৰপৰা আমাৰ গাড়ীতীয়া মানুহ কেইবাজনো হ'ব নহয় তাৰপাছত তেওঁ ক'লে বোলে কেঁকা যাব বোলে আমাৰ ডাঙৰ কেকা বোলে বাইক লৈ যাব সেইটো কথা কেঁকাৰ লগত বাইকতে তেওঁ যাবগৈ আমি বোলে তেতিয়াহ'লে গাড়ীত সকলোবিলাক যামগৈ আৰু আছিক আবাক আৰজিনা আঞ্জুমা আমাৰ তামান্না জাৰিন আৰু আমাৰ বৌ অকণমানি মইনাজনী আমি সকলোবিলাক গাড়ীত যামগৈ আমাৰ ডাঙৰ বৌয়া এওঁ যাবলৈ ওলাইছে এতিয়া কেঁকাৰ লগতে বোলে বাইকত যাবগৈ আমাৰ এওঁ আকৌ বোলে আঞ্জুমাৰ লগত ফটো এখন মাৰে কৈছে ডাঙৰ মাইৰ লগত ফটো এখন মাৰি লওঁ সেইদে বুলি পূৰা প্ৰস্তুতি চলাইছে তেওঁ আৰু আমাৰ মানুহজনে যিসকলে তেওঁ ষ্টেটাছবিলাক চাই থাকি গম পায় তেওঁ মানে ফটো ফটো মাৰি তেওঁ খুব ভাল পায় আৰু আমাৰ দাদা একদম পূৰা চিঞবশ কৰি তেওঁ পাৰ হৈ গৈছে মই তেওঁক কৈছোঁ বোলো আপোনালোকক ভিডিঅ'ত তুলি দিছোঁ ৰ'ব আপোনালোকক তেওঁ কৈছে নাই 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 হাঁহিছে পূৰা তেওঁ আৰু এয়া আমি গৈছোঁ আমাৰ বৌ আৰু মই মোক বাৰু পিছফালৰ পৰা কেনেকুৱা লৈছে ক'ব নোৱাৰোঁ দেই কাপোৰ কানি মোৰ ভালকৈ পিন্ধিব নাজানো মোৰ জধলা মধলা হৈ থাকে মই আজিলৈকে ভালকৈ চাৰি হওক বা চাদৰ মেখেলা হওক ভালকৈ পিন্ধিবলৈ নাজানিলোঁ আৰু কি কথা গম নাপাওঁ ভালকৈ বস্তু পাতি বা আতিলকৈ পিন্ধিব নাজানো ইমান কিছুমান ধুনীয়াকৈ পৰিপাটিকৈ কাপোৰ কানি পিন্ধে দেখিয়ে ভাল লাগে আমি এনেকৈ পিন্ধিব নোৱাৰোঁ তাৰপৰা মই এতিয়া উঠিছোঁ আৰ্জিনাকবোৰ তই মোৰ ওচৰতে বহিবি আহ মানে কি ক'ৰবাত গ'লে ঠেলা হেঁচা হ'লেও মানে ভাল নালাগে নহয় সেইদেৱৰ পৰা ওলাইছোঁ আৰু এয়া আমি গাড়ীত আহি আছোঁ আৰু আমি কেইজনী মাজত বহিলোঁ জাৰি নাই তামান নাই পিছত বহিলে মই ঠেলাঠেলি হোৱা নাই বাৰু তেনেকৈ আমি যাওঁ আমাৰ ঘৰৰ মানুহ একেবাৰে গৰমতহে অশান্তি লাগে গৰমত যদি গাড়ীৰ ভিতৰত ঠেলাঠেলি হয় তেতিয়া বৰ দিগদাৰ লাগে ঠাণ্ডাকালি বাৰু ইমান বিশেষ অসুবিধা নহয় আমাৰ আছিকৈ আগত বহি ল'লে আছিক আকৌ আগত দিছোঁ মানে তাক যদি পিছত বহাই লোৱা মানুহ বহিবলৈ জেগাই নাতিব আৰু আমি বিয়া ঘৰ পালোঁগৈ বিয়া ঘৰত খানা চানা খালোঁ খাই পেলাই ওলাই আহিলোঁ ঘৰলৈ যাম বুলি ওলাই আহিছোঁ কিন্তু মই বজাৰ কেইটামান কৰিবলগীয়া আছিলে আৰু টাউনৰ মাজৰ পাৰখিনি যে আমি এইখিনি সদায় এইফালে সেই পাৰখিনি মন কৰোঁ ইমান ভাল লাগে দেখিবলৈ আমাৰ ঘৰতো আছিলে নহয় বহুত পাৰ আছিলে আগতে আজিকালি পিছে পাৰবিলাক নাই বান্দৰে পাৰবোৰ মানে অত্যাচাৰ কৰে পাৰৰ কণী খাই দিয়ে পাৰৰ পোৱালিবোৰ মাৰি মাৰি পেলাই বান্দৰবিলাক মানে বৰ অশান্তিমূলক যে তাৰপিছত পাৰবোৰ আমাৰ কমি গ'ল ৰাস্তাতে পাৰখিনি দেখি অকণমান ভিডিঅ' কৰি লৈ সিহঁতি খুব ফূৰ্তি পাইছে বিয়া খাবলৈ গ'লোঁ বিয়ালৈ কোন কোন গ'লোঁ আপোনালোকে দেখিলেই আৰু বিয়া ঘৰত বিয়া খাই আমি গ'লোগৈ বজাৰ কৰিবলৈ মোৰ দুটামান বস্তু ল'বলগীয়া আছিলে মই ল'লোঁ বৰ বিশেষ একো মানে ডাঙৰ বস্তু নহয় সৰু সুৰা তথাপিতো মই আপোনালোকক দেখাব খুজিছোঁ মানে বস্তুকেইটা মোৰ খুব প্ৰয়োজন আছিলে মোৰ দৰকাৰ আছিলে সেইকাৰণে মই ল'লোঁ আৰু আপোনালোকক দেখাম আপোনালোকে কেনেকুৱা পচন্দ হৈছে মোক জনাব আৰু মানে কি মই প্ৰতিটো বস্তু মোৰ মানুহজনে পচন্দ কৰি দিয়া মতে পিন্ধিবলৈ পালে ভাল পাওঁ আৰু সেইটো কথা কাৰণে ল'লোঁ দুযোৰ কাপোৰ তাকে আপোনালোকক দেখাম আপোনালোকে ক'বচোন কেনেকুৱা লাগিছে চাই পেলাই ক'ব জনাব ভাল লাগিছেনে দেই আহক এতিয়া আপোনালোকক দেখাম হয় এইটো বেগতে এয়া মুকট বজাৰ কৰি চাই লওক ষ্টাইল বজাৰ যোৰহাটত যে আছে ষ্টাইল বজাৰত বজাৰ কৰিছোঁ আমি ইয়াত আগতেও কাপোৰ কিনিছোঁ ইয়াত কাপোৰ কিনিবলৈ পালে ভাল পাওঁ মানে ভাল লাগে কাপোৰবিলাক প্ৰথমতে মই মই ল'ৰাটোলৈ যিটো স্পৰ্টিং আনিছোঁ সেইটোকে দেখাই লওঁ দেই আচিকল এটা টি চাৰ্ট আনিছোঁ আকৌ দেখালে বেয়া পাব নিচিনা তথাপিতো মই দেখাওঁ মই নতুন বস্তু দেখাবলৈ পালে মোৰ ভাল লাগে আৰু সেইটো কথা কাৰণে দেখাব খুব ইচ্ছ' কালাৰ খুবেই ভাল লাগিছে ৰংটো মোবাইলত জানো কেমেৰাত কেনেকুৱা লাগিছে গম নাপাওঁ ইয়াতে খুব ধুনীয়া কৈছে ফ্ৰীড ইউৰ মাইণ্ড লিখা আছে খুব ধুনীয়া লাগিছে আৰু মানে টি চাৰ্টটো অলপ বহল আৰু আমাৰ ল'ৰাটো গাত অকণমান শকত আৱত যে সেইটো উঠাৰ কাৰণে এইটো তালৈ ল'লোঁ আৰু বেক চাইডে আগত বস্তু এটা আছে ইয়াতো খুব ধুনীয়াকৈ লিখা আছে মাছৰুম মই বৰ ভাল দেখিছোঁ সেইটো আবাকে পচন্দ কৰি দিছে তাক সিও পচন্দ কৰিছে বাৰু সিও ভাল দেখিছে এইটো বেক চাইডে এইটো আছে আৰু ফ্ৰণ্ট চাইডে সেই অকণমানেই সেইটো আছে ইমান ভাল লাগিছে দেখিবলৈ আৰু আৰু মৌলৈ কি বোলো চাব দেই মই দেখাম প্ৰথমতে মই কুৰ্তিটো দেখাব খুজিছোঁ কুৰ্তাটো এইটো আমাৰ মানুহজনৰ কথা এটা আছে আকৌ তেওঁ মানে দোকানত আৰু লাগিলে হাজাৰো ভাল ভাল ৰঙৰ বস্তু থাকক তেওঁ যদি বগা ৰঙৰ বস্তু এটা দেখে নহয় তেওঁ মানে আৰু তাতকৈ বেছি ফূৰ্তি একোৱেই নাপায় এইটো ময়ো ভাল দেখিছোঁ বাৰু অকল তেওঁ ভাল দেখিছে বুলি নহয় আৰু ময়ো ভাল দেখিছোঁ তাকে আপোনালোকক মানে সুধিব খুজিছোঁ বোলো কেনেকুৱা লাগিছে ক'বচোন অলৰেডি বস্তুটো আনিলোঁ বাৰু আপোনালোকেনো পচন্দ কৰি মানে দেখিলে ভাল লাগে আৰু নতুন বস্তু ন এইটো এইটো হাত আৰু সেইফালে ডিঙি ডিঙিৰ ষ্টাইলটো সেইটো হাত আৰু এইফালে কেনেকুৱা লাগিছে বাৰু ক'বচোন দেই মই সেইটো খুব ধুনীয়া ভালেই দেখিছোঁ আৰু ইয়াৰ পাইজামাটো পাইজামাটোতো মানে হেৰি এটা আছে তলত অঁ হেৰিটো পায়জামা পায়জামাটো এনেকুৱা ধুনীয়া এটা আছে দেখিবলৈ ভাল লাগিছে তাৰপৰা ইয়াৰ যিখন উৰুণা দিছিল নহয় উৰুণাখন উৰুণাখনৰ ৰংটো এইটো এইটো উৰুণাখন উৰুণাখন এইখন তাৰ মানে এইটো যিটো এম্ব্ৰইডেৰী আছে ৰংটো ইয়াৰ লগত মিলাকৈ উৰুণাখন দিছে মই ভালেই দেখিছোঁ আপোনালোকে কেনেকুৱা দেখিছে জনাবচোন আৰু এযোৰ কাপোৰ আনিছোঁ লগত দেখাম তাৰপিছত আৰু এযোৰ আনি আৰু এযোৰ আনিছোঁ নহয় কাপোৰ এইযোৰ দেখাই আছোঁ এইযোৰ কাপোৰৰ এইযোৰ মানে কি হেৰি মই দেখাই আছোঁ ৰ'ব কেনেকুৱা দেখিলেহে গম পাব মই এতিয়া মানে কি আৰু এনেকৈ মুখে কথাটো কৈ দিব বুজি নাপাব নহয় ক'লে আকৌ দেখিলেহে ভালকৈ গম পাব এইয়া মই খুব ভাল দেখিলোঁ ডিঙিটো ডিঙিৰ ষ্টাইলটো খুবেই ধুনীয়া এইয়া অঁ অঁ তাৰমানে ন দোৱাখন খোলাছোঁ নাহা এইটো ডিঙিৰ ষ্টাইল অঁ এতিয়া অথনি আহিছিলে নি এবাৰ বাৰু অঁ আমি বিয়ালৈ গ'ল তোমাক ক'বলৈ পাহৰিলোঁ যে আহা অঁ মই পাহৰি থাকিলোঁ আকৌ ক'ম আহা নাই ইয়ালৈকে আহা ইয়াত এইখনতো এইফালে এইফালে বহা তেওঁ নাই আৰু এইটো কুৰ্তা মই বৰ ভাল দেখিছোঁ কুৰ্তা নিজৰ পচন্দ আৰু মোৰ তাৰপৰা লগত এইটো পাই যাম আপোনালোকে কেনেকুৱা দেখিছে ক'বচোন কিন্তু মই এটা কথা হ'ল কিন্তু এই কাপোৰযোৰ মই যিটো চাইজত ল'লোঁ তাতকৈ মই অকণমান মানে কম চাইজত ল'ব লাগিছিলে অকণমান ডাঙৰ হৈছে কাপোৰযোৰ কিন্তু পিন্ধি পেলাই খুবেই আৰাম পাম যেন মোৰ অনুভৱ হৈছে ভাল লাগিলে কাপোৰযোৰ ল'লোঁ ভিডিঅ'টো কৰি থাকোঁতে আমাৰ ওচৰৰ বৌ আহিলে যে সেইকাৰণে ভিডিঅ'টো মানে মাজতে বন্ধ কৰি দিলোঁ আৰু এতিয়া আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে লাইক এটা কৰিব কমেণ্ট এটা কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যদিহে ভাল পায় আৰু ফেচবুক পেজৰ পৰা যিসকলে মোৰ ভিডিঅ' চাই আছে আপোনালোক সকলোৱে মোৰ মানে ফেচবুকৰ পেজখন ফ'ল' কৰিব আৰু আজি বিয়া ঘৰত খুব বেছি ভাল লাগিলে মানে বিয়া ঘৰত বহুত মানুহ লগ পালোঁ লগ পালে মানে কি যিসকলক আমি মানে বহুত দিন লগ পোৱা নাছিলোঁ তেনেকুৱা মানুহ বহুতকে লগ পালোঁ সেইকাৰণে বহুত ভাল লাগিলে বিয়া ঘৰলৈ গৈ আৰু মই বিয়া ঘৰৰ ভিডিঅ' কৰা নাই কেলে বিয়া মানুহে পাতিছে আনে আৰু তেওঁলোকৰ ঘৰৰ বিয়াৰ কিছুমান প্ৰাইভেচি থাকে মানুহৰ দিয়কচোন সকলো মানুহে সকলো কথা ভাল নাপাবও পাৰে সেই কথা কাৰণে মই বিয়া ঘৰৰ ভিডিঅ' একো নকৰিলোঁ আৰু মানে কি আগতীয়াকৈ যদি কাৰোবাক সুধি লওঁ তেতিয়া মই কৰিবলৈ ভাল পাওঁ নসুধাকৈ মই ভিডিঅ' কৰিবলৈ বেয়া পাওঁ পতকে কোনোবাই যদি কিবা এটা কৈ দিব ন ভালো নালাগে তাৰপৰা আৰু মই ভিডিঅ'টো বেছি দীঘলীয়া কৰি নাথাকোঁ আৰু আপোনালোক সকলোকে মাঘ বিহুৰ মানে ভোগালী বিহুৰ বহুত বহুত মৰম আৰু শুভকামনা জনাইছোঁ ভোগালীৰ মই ওলগ জনালোঁ আৰু কালিলৈ আমি এফালে যোৱাৰ কথা আছে আৰু যদি ভালে ভালে গৈ তাত পাওঁগৈ আৰু মই তাতো কিছুমান ভিডিঅ' কৰিম আৰু আপোনালোকে নিশ্চয় কাইলৈ কাইলৈ গতিকে নাপায় পৰহিলৈ খুব সুন্দৰ এটা ভিডিঅ' আপোনালোকে চাবলৈ পাব আৰু মই য'ত যাম তাত আপোনালোকে আন মানুহ সদায় গৈয়ে থাকে কিন্তু মই প্ৰথমবাৰৰ কাৰণে যাম আৰু সেইটো কথা কাৰণে মই অকণমান ভিডিঅ' কৰি আনিম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু তো আজিলৈ আহিছোঁ সকলো ভালে থাকক সুস্থ থাকক ভোগালী বিহু উদযাপন কৰক দেই